Hello, welcome to this video. Let's unbox this. মই নহয় আনবক্সিং ভিডিঅ' চাই বহুত ভাল পাওঁ ইউটিউবত আপোনালোকেও বাৰু পাইনে মোক জনাবচোন কমেণ্টত মই লগালগ অফিচতে পাৰ্চেলটো পাই পেনটোৱে দিয়ে খুলি দিলোঁ আৰু আপোনালোককো দেখাওঁ এইটো হ'ল চেওবাৰ এটা হেয়াৰ ড্ৰায়াৰ যিটো মই ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ দিছিলোঁ আৰু আজি আহি পালে এইটো হ'ল 2000 ৱাটৰ এটা হেয়াৰ ড্ৰায়াৰ চেওবা 2800 নামটো হয় বাকি ফ্লিপকাৰ্টৰ পেকেজিংটো ভাল আছিলে কিন্তু ইয়াৰ পেকেজিংটো বহুত বেয়া ফটাও আছিলে চকচোন মই দেখাই দিছোঁ আৰু বাকি প্ৰডাক্টটো ভাল বুলিয়ে চাইছোঁ মই বহুত ৰিভিউ চাইছোঁ যে পাৰ্লাৰতো মানুহে ইউজ কৰিছে বহুত দিন গতিকে ময়ো কিমান দিন চলে ইউজ কৰি গম পাম আৰু আপোনালোকক পাছত জনাম তেতিয়া আৰু ইয়াতে দুটা কন্ট্ৰোলাৰ আছে কুল আৰু হট দুইটাই আছে আৰু লগতে এটা প্ৰেছাৰ কন্ট্ৰোলাৰ আছে যিটো আপোনাৰ হাৱাৰ প্ৰেছাৰটো হয় হেতু কন্ট্ৰোল কৰিব পাৰে আৰু বাকি প্ৰডাক্টটো দেখিবলৈও ধুনীয়াই কেবুলডাল অকমান সৰু হয় বাকি প্ৰডাক্টটো ভাল আপোনালোকক পাছত জনাম কেনেকুৱা হয় থ্যাংক ইউ ফৰ ওয়াচিং দি ভিডিও বাই বাই